নিশ্চয়কৈ সমগ্ৰ ৰাজ্যৰ লগতে মৰিগাঁওটো আচলতে দুৰ্গোৎসৱ উদযাপনৰ প্ৰস্তুতি চলিছে। আজি যি মহাষষ্ঠী, ষষ্ঠীৰ যি দেৱী আচলতে দেৱী আনিছে মণ্ডপলৈ আৰু আটক ধুনীয়াকৈ মণ্ডপ সজোৱা দেখা পোৱা গৈছে। এইটো আচলতে ইণ্ডিয়া গেটৰ যি আৰ্হি, সেই আৰ্হিত এই মণ্ডপটো নিৰ্মাণ কৰিছে আৰু যি দুৰ্গা প্ৰতিমা, সেই প্ৰতিমা ইতিমধ্যেই আনি আচলতে ইয়াত স্থাপন কৰিছেহি আৰু এনেদৰে দেখা গৈছে সমগ্ৰ জিলাখনতেই আচলতে এই যি দুৰ্গোৎসৱৰ যি প্ৰস্তুতি বা দুৰ্গোৎসৱ উদযাপনৰ যি দিহাসমূহ পৰিছে প্ৰতিখন পূজা মণ্ডপৰ বিষয়বীয়াসকলে আৰু এনেদৰে আচলতে দেৱীক আনি এক প্ৰতিষ্ঠা কৰা পৰিলক্ষিত হৈছে আৰু মৰিগাঁও জিলাৰ বিভিন্ন ঠাইত আচলতে এনেদৰে এই যি দুৰ্গা উৎসৱ, এই দুৰ্গা উৎসৱ উদযাপন হ'ব আৰু আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। এনেদৰে আচলতে প্ৰতিমাসমূহ আটক ধুনীয়াকৈ সজাই ইয়াত তোলা হৈছে আৰু ৰং বিৰঙৰ যি আলোকসজ্জা, এই আলোকসজ্জাও ইয়াত লগোৱা হ'ব আৰু এনেধৰণে যি দুৰ্গা পূজা, সেই দুৰ্গা পূজা উদযাপন কৰিবলৈ দিহা কৰিছে। উদযাপন সমিতিৰ যিসকল লোক তেখেত আমাৰ লগত আছে, উপস্থিত আছে, আমি তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কিদৰে আচলতে পূজাখন, পূজাভাগ উদযাপিত হ'ব। আপুনি যদি প্ৰস্তুতি সকলো ৰাইজৰ সহায় সহযোগিতাত আমি সম্পূৰ্ণ প্ৰস্তুত হৈ উঠিছোঁ মা দুৰ্গাৰ আৰাধনা কৰিবৰ কাৰণে দেৱীক, যাতে আমাৰ সকলো ৰাজ্যখনৰ অমংগল দূৰ কৰি যাতে সকলোৱে মংগলময় কৰে আৰু সকলোৰে মাজত যাতে ভাতৃত্বৰ মৰম চেনেহ যাতে আমি যাতে সকলোৱে বসবাস কৰি যাতে শান্তি হিচাপত যাতে আমাৰ যাতে ৰাজ্যখন থাকে, তাই যাতে মায়ে আশীৰ্বাদ কৰে, সেয়া আমি কামনা কৰিছোঁ। আৰু এই যি পূজাভাগ উদযাপন কৰিবলৈ আপোনালোকৰ নিৰ্দিষ্ট এটা বাজেট নিশ্চয়কৈ আপোনালোকে নিৰ্ধাৰণ কৰিছে, কিমান টকাৰ ভিতৰত আচলতে আপোনালোকে পূজাভাগ অনুষ্ঠিত কৰিব? এইবাৰ যদিও আমাৰ 5 লাখৰ ওচৰাচুৰি আছিলে, কিন্তু ৰাইজৰ যেনেধৰণৰ দান বৰঙণি, সহায় সহযোগিতা পাব লাগিছিলে সেইটো কিন্তু তেনেধৰণৰ হৈ উঠা নাই। কমিটি বৰ্তমান বহু মানে ধাৰৰ মাজতেই পূজাৰ অনুষ্ঠানটো আয়োজন কৰিবৰ কাৰণে সকলো দিশতে মানে ব্যৱস্থাখিনি কৰি গৈ আছে। নিশ্চয়কৈ সন্মুখত দেখা পোৱা গৈছে যিখন তোৰণ, ইণ্ডিয়া গেটৰ তোৰণখন প্ৰস্তুত কৰিছে, আচলতে কনচেপ্টটো কাৰ কেনে কেনেদৰে এনেকৈ চিন্তা কৰে? মই মানে আমি সকলোৱে মই ভাবিলোঁ যে যিহেতুকে সকলো আমাৰ অঞ্চলৰ ৰাইজে দিল্লীটো তেনেধৰণে গৈ পেলাই ইণ্ডিয়া গেট দেখা নাই আৰু ইয়াত যদি আমি ইণ্ডিয়া গেটটো যদি এনেধৰণৰ আৰ্হিটো আনি দিব পাৰোঁ, অন্তত ক'ব পাৰিব যে ইণ্ডিয়া গেটটো আমি দেখিছোঁ, যিহেতুকে আমাৰ এইটো দিল্লী আৰ্হি ইণ্ডিয়া গেটৰ, সেইটোকে আমি ইয়াত এটা এইবাৰ পূজাৰ সন্মুখত ৰাইজক মানে তোৰণ হিচাপত আমি দিবলৈ কাৰণে সক্ষম হৈছোঁ। কিমান মানুহৰ সমাগমৰ আশা ৰাখিছে আপোনালোকে? পূজাত এতিয়া নহয়, আগৰ পৰাই আমাৰ এই পূজাৰ বাৰৈ পূজা মৰিগাঁও যি দুৰ্গা পূজা উদযাপন সমিতি বহু মানুহ হয়, মানুহ আপোনালোকে মানে মৰিগাঁৱত যেনেধৰণৰ পূজা চাবলৈ আহিব সকলোৱে ইয়ালৈকে আহিবই এপাক, আৰু তেনেধৰণৰ গোটেই কেইদিনে আমাৰ পূজাৰ মানে মণ্ডপত ৰাইজৰ বিপুল সহায় সহযোগিতা আমি কিন্তু পাই থাকোঁ। এইবাৰো তেনেধৰণৰ বহু আমি ৰাইজৰ সহায় সহযোগিতা পাম বুলি আশা কৰিছোঁ। নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে আচলতে এই যিসমূহ পূজা সমিতি তেখেতসকল প্ৰস্তুত আৰু আজিৰ পৰা যি মহাষষ্ঠী আৰম্ভ হৈছে আৰু পৰৱৰ্তী সময়ছোৱাত আচলতে এনেদৰে ইয়াত বহু ভক্তৰ সমাগম হ'ব বুলি আশা কৰিছে আৰু এনেদৰে আচলতে উলহ মালহেৰে যে দুৰ্গা উৎসৱ উদযাপনৰ দিহা কৰিছে সমিতিসমূহে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।